অসম মিজোরাম সীমান্তত নিহত অসম আরক্ষী জওয়ানলৈ তামোল পোৰ্ট আচৰ শ্ৰদ্ধাঞ্জলি। অসম মিজোরাম সীমান্তত মিজো দুর্বৃত্তৰ গুলীত নিহত অসম আরক্ষী জওয়ানলৈ তামোল পোৰ্ট আঞ্চলিক ছাত্র সন্থাৰ গভীৰ শ্ৰদ্ধাঞ্জলি। বৃহস্পতিবাৰে সন্ধিয়া তামোলপুৰ মহকুমা সদৰৰ ঘগ্ৰা চকত অনুষ্ঠিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত দুর্বৃত্তৰ গুলীত নিহত আরক্ষী জওয়ানৰ স্মৃতিত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। সৰু বাক্সা জিলা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি সোণেশ্বৰ কলিতাই বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। তামোলপুৰ আৰক্ষী চকী আৰক্ষী বিষয়াৰ অংশগ্ৰহণ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত নিহত আৰক্ষী জোৱানসকলক ন্যায় দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা লোৱাৰ বাবে অসমৰ মুখ্যমন্ত্ৰীক আহ্বান সৰু বাক্সা জিলা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি সোণেশ্বৰ কলিতা। আহত বীৰ আৰক্ষীৰ জোৱানসকলৰ আশু আৰোগ্য কামনা কৰা হয় আজিৰ এই অনুষ্ঠানত। দীপক কুমাৰ পাঠক, বাক্সা, নৰ্থ ইষ্ট লাইভ টুডে। অনুষ্ঠান আয়োজন করেছে আপনার আট তারিখে, তো যা 26 জুলাই তারিখে মিজো আরক্ষী আরক্ষীর উপর জঁপিয়াই পড়ি আরক্ষীর ছজন বীর জওয়ানক শহীদ করাইলে। আর এই শহীদ সকলের পবিত্র স্মৃতি তামোলপুর আঞ্চলিক ছাত্র সন্থায় একাধরে শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে, এগতি বন্তি জ্বলাইছে। যখন বীর শহীদে দেশৰ বাবে প্ৰাণ আহুতি দিলে সেইসকল বীৰ শ্বহীদক আজিৰ পবিত্ৰ স্থানত অশ্ৰুসূচক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতসকলৰ আত্মা যাতে স্বৰ্গত চিৰশান্তি লাভ কৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।